নমস্কাৰ ই নিউজ এলিয়ে স্বাগতম জনাইছো আৰু ষ্টুডিঅত মই গীতাশ্ৰী গোস্বামী লৈছো ইমুটৰ এক বিশেষ খবৰ ছয়গাঁৱৰ খাৰভাঙা থংঘৈত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনা তীব্ৰ বেগী যাত্ৰীবাহী বাছে খুন্দিয়ালে ডাম্পাৰত আমি জনাইছো ইমুটত সবিশেষ তথ্য ছয়গাঁৱৰ খাৰভাঙাত ভয়ংকৰ পথ দুৰ্ঘটনা ইমুটৰ এক গুৰুত্বপূৰ্ণ খবৰ জনাইছো ই নিউজ এনি দৰ্শকক ছয়গাঁৱত সংঘটিত হৈছে এক ভয়ংকর পথ দুর্ঘটনা ডাম্পারত খুন্দা বকর প্রা গুয়াহাটি অভিমুখী যাত্রীবাহী বাসর চড়াইছো মুহূর্তৰ এক গুরুত্বপূর্ণ খবর দুর্ঘটনাত আহত হয় প্রায় বিশ গৰাকীকৈ যাত্রী বাসখনত থকা প্রায় বিশ গৰাকীকৈ যাত্রী এই দুর্ঘটনাত গুরুতরভাবে আহত হয় আমি চড়াইছো মুহূর্তৰ এই গুরুত্বপূর্ণ খবরটি ছয়গাঁও ডাম্পারত খুন্দা মারিলে তীব্র বেগী যাত্রীবাহী বাসে ছয়গাঁৱৰ খাৰাভাঙাত সংঘটিত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনা ডাম্পাৰত খুন্দা বকৰ পৰা গুৱাহাটী অভিমুখী যাত্ৰীবাহী বাছৰ আৰু এই দুৰ্ঘটনাত আহত হয় প্ৰায় বিশ গৰাকীকৈ লোক সোতৰ নং ৰাষ্ট্ৰীয় ঘাইপথেৰে বকৰ পৰা গুৱাহাটী অভিমুখে গৈ আছিল AS18C88665 নম্বৰৰ যাত্ৰীবাহী বাছখন কিন্তু তীব্ৰ বেগৰ বাবে বাছখনে নিয়ন্ত্ৰণ হেৰুৱাই আগে আগে গৈ থকা ডাম্পাৰত খুন্দা মাৰে আৰু এই দুৰ্ঘটনাত কম বেছি পৰিমাণে আহত হয় প্ৰায় বিশ গৰাকীকৈ লোক আহত ব্যক্তিসকলক ইতিমধ্যে ছয়গাঁও প্ৰাথমিক চিকিৎসা কেন্দ্ৰ আৰু ৰামপুৰ চিকিৎসালয়ত ভৰ্তি কৰা হৈছে জনাইছো মুহূৰ্তৰ এই গুৰুত্বপূৰ্ণ খবৰ ছয়গাঁৱত সংঘটিত হৈছে এক ভয়ংকৰ পথ দুৰ্ঘটনা তীব্ৰ বেগী যাত্ৰীবাহী বাছে খুন্দিয়ালে ডাম্পাৰত আৰু এই দুৰ্ঘটনাত প্ৰায় বিশ গৰাকীকৈ লোক আহত হৈছে সোতৰ নং ৰাষ্ট্ৰীয় ঘাইপথেৰে বকৰ পৰা গুৱাহাটী অভিমুখে গৈ আছিল AS18C8865 নম্বৰৰ যাত্ৰীবাহী বাছখন কিন্তু তীব্ৰ বেগৰ বাবে বাছখনে নিয়ন্ত্ৰণ হেৰুৱাই আগে আগে গৈ থকা ডাম্পাৰখনত প্ৰচণ্ডভাৱে খুন্দা মাৰে আৰু এই দুৰ্ঘটনাত কম বেছি পৰিমাণে আহত হয় বিশ গৰাকীকৈ লোক আৰু আহত ব্যক্তিসকলক ইতিমধ্যে ছয়গাঁও প্ৰাথমিক চিকিৎসা কেন্দ্ৰ আৰু ৰামপুৰ চিকিৎসালয়ত ভৰ্তি কৰা হৈছে আৰু এই সন্দৰ্ভত ভাষ্য আছে ভাষ্য আগবঢ়াইছো মোৰ মানে ডিঙিটো মানে দেখা কৰিব নোৱাৰা হৈছে আৰু যিমান দাপিনাত বিষ হৈছে আৰু কঁকাল উশাহ বিষ আৰু এতিয়া বৰ্তমান উশাহ ল'বলৈ অলপমান কঠিন হৈ পৰিছে আৰু এইফালে মানে ভাষিটো মানে হাতখন মানে তত্ন হৈ গৈছে এতিয়াও দাঙিবই নোৱাৰা নিচিনা হৈ আছে গুৱাহাটী মানে আমি একেবাৰে শিৱসাগৰ যাবলৈ ওলাইছিলোঁ আৰু হঠাতে মানে সেই কুকুৰ মৰা বুলি কয় সেইখিনিতে মানে তেনেকৈ মানে এক্সিডেণ্ট হ'ল মানে সেই বাম্পাৰ এখন আগে আগে গৈ আছে তাৰপিছত মানে এইখন বাছখন যাই কিনে মানে আপোনাৰ পৰা নিজে খুন্দিয়াই মানে তেখেতৰ বাছখন একদম মানে বেয়া কৰি লয় আৰু মানুহকেইটাক মানে একেবাৰে খালি কৰি পেলালে বাছখন বিৰাট বেছিকৈ পিছত গৈ আছে কাটিব বিচাৰিছে কাটিব নোৱাৰিলে ইমান দূৰ লাগি মানে খুন্দা খা লাগিছে বাছটা হৈ গৈছে ইফালে আগ চাইড এই বহুত মানুহ অহা দিছে মানে গুণ্টি কৰিব নোৱাৰা নিচিনা হৈ গৈছে কি কয় কিছুমান ৰামপুৰত লৈ গৈছে আৰু কিছুমান ইয়াত গোবৰ্ধনত লৈ আনিছিলে আৰু কিছুমান আকৌ বকটো লৈ গ'ল ঘটনাটো মানে আমি গুৱাহাটী যাবলৈ ওলাইছিলোঁ গুৱাহাটী যাব ওলোৱাতে এতিয়া গৈ থাকোঁতে বাছখন এনেকুৱা স্পীড মানে ডাম্পাৰত যাই কিনে খুন্দিয়াই দিছে মানে মানে ডাম্পাৰটো নিজৰ লেভেলত গৈ আছে আৰামত বাছখনে বহুত স্পীড মোটামুটি 60 ওপৰতে হ'ব নেকি 60-70 এনেকুৱা ওপৰত আছে মানে স্পীডটো পূৰাকৈ গৈ কিনে ডাইৰেক্ট ডাম্পাৰত খুন্দিয়াই দিছে আৰু আপুনি কেনেকুৱা হৈছে তাতে খুন্দিওৱাতে ড্ৰাইভাৰ মানে নিজে ক'ত পলাই গ'ল গমে নাপাল কোনেও নিজৰ কণ্টেক্টাৰকে চোৱা নাই সি মানে কণ্টেক্টাৰটো বাগৰি কিনে একে অৱস্থা নাই ফাটি গৈছে বেলেগ পাব্লিকবিলাকে তাক ধৰি কিনে পানী চানী দি কিনে উঠাইছে একদম মানে এনেকুৱা মই দুধনৈৰ হয় আৰু এখেতে বকৰ মই গুৱাহাটী যাব ওলাইছিলোঁ মই বাছত মানুহ পূৰা ফুলি আছিলে অঁ থিয় হৈ থকাবিলাকো একদম মানে একে লেতেৰ পেতেৰ হৈ গৈছে মানে একদম যিমান সকলোৰে হৈছে মানে একদম উপায় নাই